নাজানিছিলোঁ মই কবিৰ ভাষা, নাই মোৰ কাব্যিকতা। নাছিল কাহানিও ভবা লিখিম মই কবিতা। আশিস তোমাৰে জানা, তুমি মোক যি দিলা তাৰে পাৰো এক আশা। লিখিব ল'লো হৃদয়ৰ ভাষা, সৃজন হ'ল এটি কবিতা। তুমিয়ে শিকাই দিলা শব্দৰ গভীৰতা। আজি নিলিখিলে কিবা এটা মনত শান্তি নাহে জানা, এয়া যে আকুলতা। লিখিবলৈ কবিতা যেনিয়েই চাওঁ তেনিয়ে দেখা পাওঁ কবিতা কবিতা। হৃদয়ৰ অনুভৱেৰে কোঠা শব্দৰ জোৰা লগা এডাল যেন মুকুতাৰ মালা। প্ৰেমেই হওক বা বেদনাৰে ভাৱনা, মুখৰে হওক বা দুখৰ হওক যন্ত্ৰণা, মোৰ হৃদয়ত ওলাই ভাষা। সৃজন হয় এটি নতুন কবিতা। তুমি মাথো বেয়া নাপাবা লিখা বাবে এটি কবিতা, মাথো এবাৰ পঢ়ি চাবা।